কলিয়াবৰত এবার বাঘৰ আতংক। সোণাৰী কামাখ্যা অঞ্চলত তিনিটা বাঘৰ বিচৰণে আতংকিত কৰি তুলিছে স্থানীয় ৰাইজক। বন বিভাগে নিশ্চিত কৰিছে তিনিটা বাঘৰ অৱস্থিতি। ৰাজহুৱা ঘোষণাযোগে সতৰ্কবাণী শুনাবলগীয়া হৈছে। বন বিভাগে এনেধৰণে বাঘে নিধন কৰিছে দুটা পশুধন, আৰু সোণাৰী চাহ বাগিচাৰ 13 নম্বৰ লাইনত এনেধৰণে পশুধন নিধন কৰিছে বাঘে। গতিকে তাত থকা স্থানীয় লোকসকলৰ মাজতো এনেধৰণে শংকাই বিৰাজ কৰিছে, কিয়নো তিনিটাকৈ বাঘে একে সময়তে অঞ্চলটোত মুক্ত বিচৰণ কৰিছে। যিকোনো মুহূৰ্তত কোনো লোকক বাঘে আক্ৰমণ কৰিব বুলি এতিয়া শংকা দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজৰ মাজত। আমাৰ কাষতে কাজিৰঙা সংযোজিত হস্ত সংযোজিত এখন বনাঞ্চল অন্তৰ্গত হৈছে, আৰু ইয়াতে আমাৰ কামাখ্যা গাঁৱৰ উত্তৰ অঞ্চলফালে এখানে জংঘল আৰু প্ৰাকৃতিক মনোৰমেৰে পৰিপূৰ্ণ এখন জেগা। ইয়াতে ইয়াৰ পৰা কামাখ্যা মন্দিৰলৈ যোৱা এটা ধুনীয়া ৰাস্তাও আছে। কামাখ্যা মন্দিৰৰ দক্ষিণ অঞ্চলত এই পাহাৰ জংঘলখিনি অঞ্চল অৱস্থিত। ইয়াতে বনৰীয়া জীৱ জন্তুৰ বাসস্থানো হয়, বনৰীয়া হাতীও আছে, সৰীসৃপজাতীয় প্ৰাণীও আছে। আৰু লগতে এতিয়া আমি জানিব পাৰিছোঁ আনৰ মুখেদি যে বাঘ ওলাইছে। বাঘটো এনে বনত থাকেই, মানুহে দেখিলেহে বাঘ ওলাইছে বা নেদেখিলে বাঘ নাই ওলোৱা বুলি ভাবে। ইতিমধ্যে গম পাইছোঁ যে পোহনীয়া গৰু বাঘে নিধন কৰিছে বুলি গম পাইছোঁ।